হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু ষ্টাডি ইন চাইড এইটো ভিডিঅ'ত আমি ব্লাড ৰিলেশ্যনৰ ওপৰত কথা পাতিম আৰু ব্লাড ৰিলেশ্যন এটি ইম্পৰ্টেণ্ট চেপ্তাৰ হয় ৰিজনিঙৰ ভিতৰত গতিকে ব্লাড ৰিলেশ্যনৰ কুৱেশ্যনছ আমি পৰীক্ষাত দেখা পাওঁ আৰু বিশেষকৈ অসমৰ পৰীক্ষাবিলাকত আজিকালি ব্লাড ৰিলেশ্যনৰ কুৱেশ্যনছ অধিক আমি দেখা পাওঁ গতিকে ব্লাড ৰিলেশ্যন কুৱেশ্যনছ কেনেকৈ ছলভ কৰে তাৰ বেচিক কনচেপ্ট কি হয় প্ৰধান এপ্ৰ'চসমূহ কি হয় সেইখিনি যদি আমি জানো প্ৰধান টেকনিক যিখিনি আছে সেইখিনি যদি আমি ভালকৈ জানো তেতিয়াহ'লে ডেফিনেটলি আমি খুব কম সময়ত ব্লাড ৰিলেশ্যনৰ কুৱেশ্যন চল্ভ কৰিব পাৰিম ঠিক আছে গতিকে আজিৰ ভিডিঅ'টিত আমি প্ৰধানকৈ ব্লাড ৰিলেশ্যনৰ কেইটামান একজাম্পল লৈছোঁ আৰু তাৰ উপৰি ব্লাড ৰিলেশ্যনৰ প্ৰধান কনচেপ্ট কি হয় আমি কেনেকৈ ছ'লভ কৰিব লাগে সেইখিনি আজি এই ভিডিঅ'টিত আমি পৰ্যালোচনা কৰিম ফ্ৰেণ্ডছ আৰু ভিডিঅ'টি ষ্টাৰ্ট কৰিব ওলাইছোঁ ইয়াত প্ৰধান কিছুমান টেকনিক বা প্ৰধান কিছুমান নটেচন আমি যিবিলাক ইউজ কৰোঁ সেইখিনি আমি জনাতো দৰকাৰ কিন্তু প্ৰধানকৈ আমি যিখিনি ৰুলচ মই ব্যৱহাৰ কৰোঁ বা বেছি ভাল লগা ৰোলৰ ভিতৰত পৰে সেইখিনি হৈছে যে আমি যেতিয়া এগৰাকী মেল বা এগৰাকী পুৰুষৰ কথা কওঁ তেতিয়াহ'লে সেই নটেশ্যনটো হয় সদায় ৰেক্টেংগুলাৰ বা আমি ক'ব পাৰোঁ বৰ্গ আকৃতি অথবা আয়ত আকৃতি ঠিক আছে আৰু যদি এগৰাকী ফিমেলক আমি ইণ্ডিকেট কৰিব লাগে তেতিয়াহ'লে আমি এই চাৰ্কুল অথবা বৃত্ত আকৃতি আমি সূচাব পাৰিম সেইটোক ঠিক আছে তো ঠিক একেদৰে মনত ৰাখিব যদি হাজবেণ্ড আৰু ৱাইফৰ ৰিলেশ্যন বুজাব লাগে তেতিয়াহ'লে আমি দ' ফালে এৰ' থকা এটা চিম্বল যিটো হৰাইজেণ্টেল লাইন এটা ড্ৰ' কৰিব পাৰোঁ এ আৰু বিৰ মাজত যদি ধৰক এ ইজ দ্য হাজবেণ্ড অফ বি ত' আমি তেতিয়া এই ৰিলেশ্যনটো দেখাব পাৰোঁ তো এইটোৰ পৰা আমি ডাইৰেক্ট বুজি পাম এ আৰু বি হাজবেণ্ড ৱাইফ এ ইজ দ্য মেল ত' বি ইজ দ্য ফিমেল ডেফিনেটলি ঠিক আছে ঠিক একেদৰে আমি ভায়েক আৰু ভনীয়েকৰ মাজত যদি ৰিলেশ্যন দেখাব খোজোঁ তেতিয়াহ'লে এ যদি ভায়েক হয় আৰু বি যদি ভনীয়েক হয় তেতিয়াহ'লে আমি তেওঁলোকৰ মাজত কোনো এৰ' নিদিওঁ জাষ্ট এডাল হৰাইজেণ্ডেল লাইন দিম ঠিক আছে ত' তাৰপিছত ৰোলটো কি হৈছে ধৰক চান বা দটাৰ বুজাব লাগে তেতিয়াহ'লে ধৰক এৰ এৰ চান হয় ধৰক বি ত' বিক আমি যিহেতু চান হয় ল'ৰা আমি এ গম নাপাওঁ মাকো হ'ব পাৰে দেউতাকো হ'ব পাৰে চ' আমি একো চিন নটেশ্যন দিয়া নাই তো এনেকৈ হৰাই ভাৰ্টিকেল লাইন এটা দিম আৰু এৰো দি দিম ঠিক আছে ত' এৰ চান হয় বি ত' বি ইজ দ্য চান মনত ৰাখিব ঠিক আছে এৰ চান হয় বি যদি এৰ দটাৰ হ'লেহেঁতেন তেতিয়াহ'লে মনত ৰাখিব যদি এৰ দটাৰ হয় বি তেতিয়াহ'লে ডেফিনেটলি চাৰ্কুলাৰ হ'লে হয় দৰ ঠিক আছে তো এইখিনি প্ৰধান নটেশ্যন তাৰ উপৰি যেতিয়ালৈকে আমি এগৰাকী ব্যক্তিক আমি গম নাপাওঁ মেল হয় নে ফিমেল হয় তেখেতৰ নামটোৰে আমি কেতিয়াও তেখেতক ৰিকগনাইজ নকৰোঁ ধৰক ইয়াতে দিয়া আছে সুৰেশ তো আপোনালোকে ভাবি যে সুৰেশ এজন ল'ৰা তো হয়তো ল'ৰা হ'ব পাৰে এই কুৱেশ্যনটোত কিন্তু যেতিয়ালৈকে আমি ডিষ্টিংক গম নাপাওঁ কোনো প্ৰুফ নাথাকে তেতিয়ালৈকে তেওঁক আমি ল'ৰা বুলি নধৰোঁ ঠিক আছে ইয়াতে কিছুমানে কি কৰে পৰীক্ষাত ধৰক কিছুমান নাম আছে ধৰক চিণ্টু ধৰক চিণ্টু বোলে নামটো এতিয়া চিনটো কেতিয়াবা ছোৱালীয়ে হ'ব পাৰে কিছুমান ছোৱালীক চিনটো বুলিয়ে মাতে আৰু চিনটো লৰা হ'ব পাৰে তো আপোনালোকে আণ্ডাৰ এষ্টিমেট নকৰিব আগতেই আপোনালোকে যে এইটো চিনটো মানে লৰাই হৈ গ'ল ঠিক আছে ত' যি কি নহওক ফ্ৰেণ্ড যিখিনি কুৱেশ্যনচত গাইডলাইন যিখিনি দিয়া থাকে ডিৰেকশ্যন সেইমতে আমি যাব লাগিব তাৰ উপৰি আমি নিজে প্ৰেডিক্ট কৰি ল'ব নালাগিব আৰু যিখিনি বাকী মই ৰুলচ ক'লোঁ যে মেল এগৰাকী সদায় ৰেক্টেংগল ফিমেল এগৰাকী সদায় স্কোৱাৰ আৰু হাজবেণ্ড ৱাইফ হ'লে তেতিয়াহ'লে আমি এয়াৰটো ইউজ কৰিম আৰু যদি চান হয় আৰু মনত ৰাখিব যদি গ্ৰেণ্ড ডটাৰ হয় বা গ্ৰেণ্ড চান হয় তেতিয়াহ'লে ডাবুল ডাবুল এৰ' ইউজ কৰিব পাৰোঁ ধৰক এ এজন মানুহ আছিলে মহিলা হ'ব পাৰে পুৰুষো হ'ব পাৰে তেওঁৰ গ্ৰেণ্ড ডাটাৰ হয় ধৰক চি তেতিয়াহ'লে চিটোক আমি এই দুটা দুটা এৰ' দিব পাৰোঁ গ্ৰেণ্ড ডটাৰ ঠিক আছে গতিকে আমি যিখিনি কথা ক'লোঁ সদায় মনত ৰাখিব নৰ্মেলি এটা জেনেৰেশ্যন থাকে সেই যিটো প্ৰধান জেনেৰেশ্যন ধৰক আপুনি আপোনাৰ যিটো জেনেৰেশ্যন ত' আপোনাৰ ওপৰত আৰু এটা জেনেৰেশ্যন থাকে সেইটো আপোনাৰ ফাডাৰৰ জেনেৰেশ্যন ফাডাৰ মাদাৰ আংকল আণ্টিজ হয়নে মা দেউতা পেহী মামী খুৰী যিবিলাক হয় সেইটো হৈছে আপোনাৰ আপোনাৰ নেক্সট মানে আপোনাৰ আগৰ জেনেৰেশ্যনটো আৰু তাৰ এটা আগৰ জেনেৰেশ্যন থাকে সেইটো হৈছে আমাৰ আইতা ককা নহয় জানো আইতা ককা যিবিলাক গ্ৰেণ্ড মাদাৰ গ্ৰেণ্ড ফাদাৰ তো সেনেকৈ আমি সেইটো হৈছে একদম টপ জেনেৰেশ্যন যিটো হৈছে এইটো আমাৰ গ্ৰেণ্ড মাদাৰ গ্ৰেণ্ড ফাদাৰ আৰু তাৰ ওপৰতো জেনেৰেশ্যন থাকে কিন্তু আমি সাধাৰণতে পৰীক্ষাত দেখা নাপাওঁ তেনেকুৱা কুৱেশ্যন যদিও থাকে খুব ইজিলি দিয়া থাকে ইমান এটা টান নহয় তো ঠিক একেদৰে এইটো হৈছে আপাৰ জেনেৰেশ্যন আপাৰ জেনেৰেশ্যন মানে হৈছে আপোনাৰ জেনেৰেশ্যনৰ দুটা ওপৰৰ জেনেৰেশ্যন বা তিনিটা ওপৰৰ জেনেৰেশ্যন এইটো ধৰক আপোনাৰ প্ৰেজেণ্ট জেনেৰেশ্যন ত' প্ৰেজেণ্ট জেনেৰেশ্যনৰ ওপৰত এটা বা দুটা জেনেৰেশ্যন এইটো আপাৰ জেনেৰেশ্যন ঠিক একেদৰে আপোনাৰ জেনেৰেশ্যনটোৰ তলত কিছুমান জেনেৰেশ্যন থাকিব যেনে আপোনাৰ ল'ৰা ধৰক এইটো প্ৰেজেণ্ট জেনেৰেশ্যন আপোনাৰ তো আপোনাৰ ল'ৰা ছোৱালী যিটো দটাৰ দতাৰ হ'ব পাৰে তাৰপিছত আপোনাৰ চান হ'ব পাৰে হয় ন আপোনাৰ ভতিজা হ'ব পাৰে ঠিক আছে নেফিউ হ'ব পাৰে নাইচ হ'ব পাৰে গতিকে তাৰপিছত আৰু এটা জেনেৰেশ্যন থাকে সেইটো গ্ৰেণ্ড ডাদাৰ ত' আপোনাৰ নাতি পোৱালি হ'ব পাৰে নহয় জানো আপোনাৰ তেনেকুৱা হ'ব নাতিনী হ'ব পাৰে ত' সেইটো আমাৰ লোৱাৰ জেনেৰেশ্যন ত' তাৰ ওপৰত ভিত্তি কৰি আমাৰ এই ব্লাড ৰিলেশ্যনৰ কুৱেশ্যনবিলাক আমি চল্ভ কৰিব লাগে গতিকে যিখিনি মই বেচিক আপোনালোকক নটেশ্যনছ দিলোঁ যিখিনি ট্ৰিক দিলোঁ সেইখিনি আমি ইউজ কৰি পেলাই জাষ্ট নিজৰ লজিকখিনি খটাই পেলাই কুৱেশ্যনত যিটো ডিৰেকশ্যন দিয়া লাগে আমি সেইমতে আগবাঢ়ি যাম ঠিক আছে ইয়াতে চাওক কি দিয়া আছে কুৱেশ্যন নম্বৰ ওৱান আমি ডিছকাশ্যন কৰিম তো ইয়াতে দিয়া আছে পইণ্টিং টু এ ফটোগ্ৰাফ অফ এ বয় সুৰেশ ছেই ত' সুৰেশ নামৰ এজন ল'ৰা বা ছোৱালী আমি ক'ব নোৱাৰোঁ যে ল'ৰা ঠিক আছে আপোনালোকে আগতে প্ৰেডিক নকৰিব যে ল'ৰাই হয় ত' সুৰেশ নামৰ এগৰাকী ব্যক্তিয়ে কৈছে এখন ফটোগ্ৰাফ চাইছে তেখেতে এখন ফটোগ্ৰাফ আছিলে আৰু সেই ফটোগ্ৰাফখন চাই সুৰেশে কি কৈছে যে হি ইজ দ্য ছান অফ দ্য অনলি ছান অফ মাই মাদাৰ ত' সুৰেশ যিগৰাকী ব্যক্তি আছিলে সুৰেশৰ ত' সুৰেশে এতিয়া ল'ৰানে ছোৱালী আমি গম নাপাওঁ কিন্তু সুৰেশৰ মাডাৰ যদি কৈছে ত' ডেফিনেটলি সুৰেশৰ মাদাৰ এগৰাকী মহিলা আছিলে ঠিক আছে চ' কৈছে যে হি ইজ দ্য ছান অফ দ্য অ'নলি ছান অফ মাই মাডাৰ ত' গতিকে তেখেতৰ মাদাৰৰ অ'নলি ছান ত' তেখেতৰ মাদাৰৰ অ'নলি ছান বুলি কোৱা হৈছে তো সুৰেশৰ মাদাৰৰ অ'নলি ছান ত মোৰ মাকৰ একমাত্ৰ সন্তান কোন হয় মই যদি কওঁ মোৰ মাকৰ একমাত্ৰ সন্তান ত' ডেফিনেটলি যদি একমাত্ৰ সন্তান থাকে ময়ে হ'ম ঠিক একেদৰে সুৰেশে কৈছে তেখেতৰ মাকৰ একমাত্ৰ সন্তান ত' ডেফিনেটলি সুৰেশ হয় আৰু কৈছে ছান বুলি কোৱা হৈছে হি ইজ দ্য চান অফ দ্য অনলি ছান অফ মাই মাদাৰ অনলি চান দ'নলি চান যদি ল'ৰা হ'ব সুৰেশ ল'ৰা আমি গম পালোঁ এতিয়া ত' সুৰেশৰ মাকৰ একমাত্ৰ সন্তান সুৰেশ হয়নে আৰু সেই সুৰেশৰ ল'ৰা সি ইজ দ্য আৰু ফটোখন কোন হয় সেই সুৰেশৰ ল'ৰা ত' সুৰেশৰ ল'ৰা হয় ত' ডেফিনেটলি সেইটো সুৰেশৰ ল'ৰা হয় যিখন ফটোত আছিলে ঠিক আছে যিটো ফটোত আছিলে ত' ফ্ৰেণ্ডছ স্পেচ কম হোৱাৰ কাৰণে মই ৰাইট চাইডে লিখিছোঁ আচলতে তলত লিখিব লাগে তো যি কি নহওক তেতিয়াহ'লে ইয়াতে সোধা হৈছে হাউ ইজ সুৰেশ ৰিলেটেড টু দ্য বয় ত' সুৰেশ ল'ৰাটোৰ কি হয় ডেফিনেটলি দেউতা হয় হয়নে বুজি পাইছেনে ফ্ৰেণ্ডছ ত' মই আপোনালোকক আকৌ এবাৰ ড্ৰ কৰি দেখাই আছোঁ ত' সুৰেশে কৈছে সুৰেশে কৈছে যে মোৰ মাৰ তেখেতৰ মাদাৰৰ তেখেতৰ মাদাৰৰ একমাত্ৰ সন্তানৰ ল'ৰা হয় ত' এক চৰি সেইটো ল'ৰা হ'ব একমাত্ৰ সন্তানৰ ল'ৰা হয় সেই ফটোখন যিখন ফটো আছিলে ঠিক আছে এই যিখন ফটো আছিলে এই ফটোখন সুৰেশে কৈছে মোৰ মাৰ একমাত্ৰ সন্তানৰ ল'ৰাৰ ফটো ত' ডেফিনেটলি এই ল'ৰাটোকো নহয় সুৰেশৰ ল'ৰা হ'ব নহয় জানো এবাৰ আপোনালোকে প'ষ্ট কৰি পেলাই অলপ টাইম ভাবিব এইটো আনচাৰ ওলাই যাব ঠিক আছে ত' নেক্সট প্ৰশ্ন দিলে আগবাঢ়িছোঁ আমি ইয়াতে দিয়া হৈছে ইফ এ প্লাছ বি মিনচ এ ইজ দ্য মাডাৰ অফ বি তো ইয়াতে চাওক এইটো হৈছে নতুন ষ্টেণ্ডাৰ্ড নতুন পেটাৰ্ণৰ কুৱেশ্যন আগৰ দিনত কুৱেশ্যনবিলাক খুব ভাল বেলি কোৱা আছিল আজিকালি নটেশ্যন বেছি ইউজ কৰা হৈছে ত' নটেশ্যনৰ কুৱেশ্যনবিলাকত কি হয় অ'ভাৰ টাইম কনজিউমিং হয় আৰু কম্পিটিশ্যন যিহেতু বহুত বেছি হাই তো চৰকাৰেও বহুত বেছি চালাক হৈ গৈছে বা যিবিলাক এক্সাম ব'ৰ্ড আছে যিবিলাক এক্সাম কণ্ডাক্ট কৰা বৰ্ড আছে তেওঁলোকেও বহুত বেছি স্মাৰ্ট হৈ গৈছে তো তেওঁলোকে কিছু টাইম কনজিউমিং কুৱেশ্যন দিয়ে ত' ট্ৰেডিশ্যনে কুৱেশ্যন নহয় এইটো একদম আপ টু ডেট কুৱেশ্যনছ হয় আৰু এইবিলাক কুৱেশ্যন আমি অহা দেখাব তো ইয়াতে চাওক কি কোৱা হৈছে ইফ এ প্লাছ বি মিনছ এ ইজ দ্য মাডাৰ অফ বি গতিকে গম পালোঁ প্লাছ মানে মাডাৰ ঠিক আছে ইয়াতে চাওক এ প্লাছ বি মিনচ এ ইজ দ্য মাডাৰ অফ বি ত' আমি উইথ ৰেচপেক্ট টু দ্য ফাৰ্ষ্ট ওৱান কৈ আছে দেই মনত ৰাখিব তাৰমানে এ বি মাক গম পালোঁ এ মাইনাছ বি মিনছ এ এ মাইনাছ বি মিনছ এ ইজ দ্য ব্ৰাদাৰ অফ বি তাৰমানে মাইনাছ মানে ব্ৰাদাৰ ত গম পালো প্লাছ মানে হৈছে কি প্লাছ মানে মাডাৰ মাক ঠিক আছে প্ৰথমটো ছেকেণ্ডটোৰ মাক এ মাইনাছ বি মাইনাছ মানে হৈছে ব্ৰাদাৰ ত' প্ৰথমটো ছেকেণ্ডটোৰ ব্ৰাদাৰ হয় ঠিক আছে এ ডিভাইড চৰি এ পাৰচেণ্টেজ বি মিনচ এ ইজ দ্য ফাডাৰ অফ বি ট পাৰ্চেণ্টেজ মানে ফাদাৰ ঠিক আছে এইখিনি আপোনালোকে লিখি লিখি চাই যদি কৰে তেতিয়াহ'লে বেছিকৈ বুজিব ফ্ৰেণ্ডছ ত' যিহেতু মোৰ স্পেচ কম হয় ইয়াতে স্ক্ৰীণত স্পেচ বহুত কম গতিকে কিছু প্ৰব্লেম হৈ আছে গতিকে আপোনালোকে লিখি লিখি যদি কৰে তেতিয়াহ'লে ইজি হ'ব তো তাৰপিছত চাওক ইয়াতে কি দিয়া হৈছে এ ইনটো বি এ ইন টু বি মানে কি হৈছে এ ইজ দ্য ছিষ্টাৰ অফ বি তাৰমানে ইণ্টো মানে ছিষ্টাৰ ইন্ মানে হৈছে ছিষ্টাৰ কোন চিষ্টাৰ প্ৰথমটো ছেকেণ্ডটোৰ ছিষ্টাৰ হয় ঠিক আছে উইথ ৰেচপেক্ট টু দ্য ফাৰ্ষ্ট ওৱান কৈ থকা হৈছে মনত ৰাখিব তো এতিয়া ইয়াতে কোৱা হৈছে কুৱেশ্যনটোত কি সোধা হৈছে এট লাষ্টত আপোনাৰ যে হুইচ অফ দ্য ফলয়িং শ্ব'জ ডেট পি ইজ দ্য মেটাৰ্ণেল আংকুল অফ কিউ যে নিম্নলিখিত অপশ্যনকেইটাৰ ভিতৰত কোনটোৱেই বুজাইছে যে পি কিউৰ আংকুল হয় কিন্তু মেটাৰ্ণেল আংকুল অৰ্থাৎ মাকৰ ফালৰ আংকুল অৰ্থাৎ মামা হয় ঠিক আছে আমি যদি অসমীয়াত কওঁ পি কিউৰ মামা হোৱা কোনটো তলৰ ৰিপ্ৰেজেণ্টেশ্যনে বুজাব ঠিক আছে কোনটো ডায়গ্ৰামে চৰি কোনটো নটেশ্যনে বুজাব ত' আমি ফ্ৰেণ্ডছ গোটেইকেইটা নটেশ্যন চাবলৈ ট্ৰাই কৰিম প্ৰথমৰ পৰা যদি এইবিলাক কুৱেশ্যনৰ এন্সাৰটো যদি ওপৰত থাকে তেতিয়াহ'লে বহুত সোনকালে ওলাই যায় যদি ডি নাম্বাৰ বা চি নাম্বাৰ অপশ্যন কাৰেক্ট হয় কিছু টাইম লাগি যায় ফ্ৰেণ্ডছ ত' আপোনালোকে মনত ৰাখিব যে মাইনাছ মানে কি তো আমি প্ৰথম অপশ্যনটো চাওঁ কিউ মাইনাছ এন কিউ মাইনাছ এন কিউ মাইনাছ এন ত' মাইনাছ মানে কি দিয়া আছে মাইনাছ মানে চাওক ছেকেণ্ড অপশ্যনটো মানে ব্ৰাদাৰ তাৰমানে গম পালোঁ কিউ আৰু এন ব্ৰাদাৰ হয় ঠিক আছে চ' এ মাইনাছ বি মিনছ এ ইজ দ্য ব্ৰাদাৰ অফ বি ত' ডেফিনেটলি কিউ মাইনাছ এন মানে হৈছে কিউ আৰু এন মানে কিউ হৈছে এনৰ ব্ৰাদাৰ ত ডেফিনেটলি কিউ হৈছে এজন মেল এন কোন হয় মেল হয়নে ফিমেল হয় আমি গম পোৱা নাই এতিয়ালৈকে নেক্সট চাওক এই যিখিনি ছেকেণ্ড পাৰ্টটোত চাওক এন প্লাছ এম হয়নে এন প্লাছ এম আৰু প্লাছ মানে কি প্লাছ মানে হৈছে মাডাৰ তো প্ৰথমটো হৈছে ছেকেণ্ডটোৰ মাডাৰ এ প্লাছ বি মিনছ এ ইজ দ্য মাডাৰ অফ বি তাৰমানে ইয়াতে এন প্লাছ এম মানে এন ইজ দ্য মাডাৰ অফ এম ত' ডেফিনেটলি এমটো ছোৱালী হ'ব মাডাৰ আৰু কাৰ মাডাৰ এমৰ মাডাৰ ত' এমৰ মাডাৰ এম কিন্তু মেল হয় নে ফিমেল হয় গম পোৱা নাই এতিয়ালৈকে ঠিক আছে তাৰপিছত চাওক তাৰপিছত কি সোধা হৈছে যে এম ইণ্টু পি লাষ্টৰ যিখিনি পাৰ্টটো ত' এম ইন্টু পি ইয়াতে ইন্ধো মানে কি এ ইনটো বি মানে হৈছে এ ইজ দ্য ছিষ্টাৰ অফ বি তাৰমানে ইন্টোৱে ছিষ্টাৰ বুজায় প্ৰথমটো ছেকেণ্ডটোৰ ছিষ্টাৰ এ ইজ দ্য ছিষ্টাৰ অফ বি এ ইনটো বি মানে এ ইজ দ্য ছিষ্টাৰ অফ বি ত' ডেফিনেটলি এম ইন্টু বি মানে হৈছে এম ইজ দ্য ছিষ্টাৰ অফ পি ত' এম ছিষ্টাৰ হ'ব ছোৱালী হ'ব পিৰ কিন্তু পিটো কি হয় আমি অৱশেষত গম নাপালোঁ তো ইয়াতে সোধা হৈছে যে কোনটোৱে শ্ব' কৰিব যে কিউ কিউৰ মেটাৰ্নেল আংকুল হয় পি তো ইয়াতে পিটো তলত আহি গ'ল কিউটো ওপৰত গ'ল এইটো হ'ব নেকি ফ্ৰেণ্ডছ নহ'ব পিৰ মেটাৰ্নেল আংগুল হ'ব পাৰে হয়তো কিউ কিন্তু কিউ টু পিৰ একো নহয় তাৰমানে বুজি পাইছে ইয়াতে উল্টা হৈছে হয়তো আমি তলত যদি কিউটো পালোঁ হয় তেতিয়া ক'ব পাৰিলে যে কিউৰ আংগুল হয় পি ওপৰত যদি পি টো থাকিলে হয় হয়নে কিন্তু ইয়াতে উল্টা হৈছে তো ডেফিনেটলি এইটো কাৰেক্ট নহয় অপশ্যনটো তাৰ পিছৰ অপচনটো আমি চাবলৈ ট্ৰাই কৰিম পি প্লাছ এছ ত' প্লাছ মানে কি হয় মাডাৰ হয়নে ফ্ৰেণ্ডছ প্লাছ মানে হৈছে চৰি প্লাছ মানে হৈছে মাডাৰ ঠিক মাডাৰ বুলিয়ে দিয়া আছে ন ত' ইয়াতে পি প্লাছ এছ ত' ডেফিনেটলি আমি গম পালোঁ পি হৈছে মাডাৰ কাৰ মাডাৰ এছৰ মাদাৰ এছৰ মাডাৰ এছ ইনটো এন ইনটো মানে কি হৈছে চাওক ইনটো মানে দিয়া আছে ইয়াতে ছিষ্টাৰ ত' এছ টু ছিষ্টাৰ হয় কাৰ ছিষ্টাৰ হ'ব এনৰ ছিষ্টাৰ গতিকে এনৰ ছিষ্টাৰ হয় এন ল'ৰা নাই ছোৱালীয়ে দিয়া নাই তাৰপিছত এন মাইনাছ কিউ আৰু মাইনাছ মানে কি মাইনাছ মানে হৈছে ব্ৰাদাৰ ত ডেফিনেটলি ব্ৰাদাৰ মানে কিউটো হ'ব কি আপোনাৰ এনটো হ'ব পুৰুষ আৰু কিউটো আমি গম নাপাওঁ লাষ্টত যিহেতু আছে তো ইয়াতে চাওক কিউৰ ব্ৰাদাৰ ব্ৰাদাৰৰ ছিষ্টাৰ আৰু ছিষ্টাৰৰ মাদাৰ হয়নে ত' আল্টিমেটলি এওঁৰ মাদাৰে হ'ব তো এইটো নহ'ব পেটাৰ্নেল মেটাৰনেল আংকেল হ'ব লাগিব মামা হ'ব লাগিব কিউৰো মা হৈ আছে কিউ ল'ৰা হ'লে ছোৱালী হ'লে কিউৰ মা হৈ আছে সেইটোও নহ'ব দিছ ইজ দ্য ৰং চি নাম্বাৰটো যদি চাওঁ অপশ্যন নম্বৰ চি চাওক পি মাইনাছ এম তো পি মাইনাছ এম অৰ্থাৎ আমি গম পালোঁ যে মাইনাছ মানে কি এ মাইনাছ বি মিনছ ব্ৰাদাৰ ত মানে আমি গম পালোঁ যে পি টো ব্ৰাদাৰ হয় কাৰ ব্ৰাদাৰ এমৰ ব্ৰাদাৰ এম মেল নে ফিমেল গম পোৱা নাই আমি তো নেক্সট পাৰ্টটোত এম প্লাছ এন আৰু প্লাছ মানে কি হয় প্লাছ মানে মনত ৰাখিব ছান প্ৰথমটো মাডাৰ হয় ত' প্লাছ মানে এ ইজ দ্য মাডাৰ অফ বি যদি এ প্লাছ বি এ ইজ দ্য মাডাৰ অফ বি বুজায় তেতিয়াহ'লে এম প্লাছ এনে কি বুজাব তাৰমানে এম টু এনৰ মাক তো এম টু এনৰ মাক মাক যদি ছোৱালী এনৰ মাক কিন্তু এনটো আমি কি গম নাপাওঁ ইয়াতে চাওক লাষ্টত কি আছে এন ইনটো কিউ আৰু ইনটো মানে কি ইনটো মানে হৈছে এ ইনটো বি মিনচ এ ইজ দ্য ছিষ্টাৰ অফ বি তাৰমানে প্ৰথমটো ছিষ্টাৰ হয় ছোৱালী হ'ব কাৰ কিউৰ ছিষ্টাৰ হয় ত' হয়তো কিউ ল'ৰা হ'ব পাৰে কিউ ছোৱালী হ'ব পাৰে এতিয়া চাওক কিউ যদি ল'ৰা হয় বা ছোৱালী হয় কিউৰ ভণ্টি হয় এন আকৌ এনৰ মাক হয় এনৰ মাক হয় এম আৰু মাকৰ ভাই হয় মানে ভায়েক হয় পি তো ডেফিনেটলি মামা হ'ল মেটাৰ্নেল আংকুল হৈ আছে কিউৰ হয়নে অলপ ভাবি চাব ফ্ৰেণ্ডছ মেটাৰ্ণেল আংকুল হৈ আছে কিন্তু পি কিউৰ ভনী ভনীৰ মাক তাৰমানে কিউৰো মাক হ'ল এম আৰু এমৰ ভায়েক হয় আপোনাৰ পি তো ডেফিনেটলি পি হয় মামা মেটাৰ্নেল আংকুল তো এনেকৈ আমি চল্ভ কৰিব লাগিব কুৱেশ্যনবিলাক ফ্ৰেণ্ডছ নেক্সট কুৱেশ্যনটো চাওক ইয়াতে কুৱেশ্যন নাম্বাৰ থ্ৰী এ ইজ দ্য ব্ৰাদাৰ অফ বি বি ইজ দ্য চিষ্টাৰ অফ চি এণ্ড চি ইজ দ্য ফাদাৰ অফ ডি হাউ ডি ইজ ৰিলেটেড টু এ তো ইয়াতে ভাৰ বেলেগ গোটেইখিনি কথা কোৱা আছে ত' ইয়াতে কি কোৱা হৈছে যে এ ইজ দ্য ব্ৰাদাৰ ত ডেফিনেটলি ব্ৰাদাৰ বুলি কোৱা হৈছে এইটো এজন মেল অফ বি ত' বি ৰ ব্ৰাদাৰ হয় ত' বি আমি কি গম নাপাওঁ প্ৰথমতে নেক্সট কি দিয়া হৈছে বি ইজ দ্য ছিষ্টাৰ অফ চি ত' গতিকে বোলো বি এজনী ছোৱালী হয় কাৰ চিষ্টাৰ হয় চিৰ চি কি গম নাপাওঁ আমি এণ্ড চি ইজ দ্য ফাদাৰ অফ দি ত' চি এজন পুৰুষ মানুহ হয় আৰু কাৰ ফাদাৰ হয় ডিৰ ফাদাৰ হয় কিন্তু ডি কি হয় লেখা নাই ডি এজন মেল হয় বা ফিমেল হয় আমি গম নাপাওঁ ইয়াতে সুধিছে হোৱাট ইজ দ্য ৰিলেশ্যন বিটুইন ডি এণ্ড এ আৰু এই ডি আৰু এৰ মাজত কি ৰিলেশ্যন হয় ত' আপোনালোকে ভাবিব যে ডিৰ ফাদাৰ হয় চি ফাদাৰৰ ছিষ্টাৰ হয় বি আৰু বি ৰ ব্ৰাদাৰ হয় এ ত' ডেফিনেটলি কি হয় ত' ডি যদি আপুনি হয় আপোনাৰ দেউতাৰ ভনীৰ আপোনাৰ দেউতাৰ এইযোৰ দেউতা হয় দেউতাৰ ভনীৰ আকৌ ভাগ ত' আল্টিমেটলি আপোনাৰ দেউতাকৰ ফাক মানে খুৰা হ'ব আল্টিমেটলি ইয়াতে সুধিছে যে হাও ডি ইজ ৰিলেটেড টু এ আৰু ডি কি হয় এৰ কি হয় ভতিজা হয় এতিয়া ভতিজা হয় নে ভতিজী হয় নেফিউ হয় নে নাইচ হয় তো ইয়াতে বহুতে নেফিউ লিখি আহিব পৰীক্ষাত ভতিজা আৰু বহুতে কনফিডেণ্ট হ'ব যে মই কাৰেক্ট কৰি আহিছোঁ নেফিউ লিখিছোঁ কিন্তু ৰং সেইটো নেফিউ নহয় নেফিউ মানে হৈছে ভতিজা নাইচ মানে হৈছে ভতিজি ত' আপোনাৰ ইয়াতে যদি নাইচ থাকিলে হয় বা নেফিউ অৰ নাইচ থাকিলে হয় তেতিয়াহ'লে কাৰেক্ট হ'লে হয় যিহেতু ইয়াতে আপুনি ডি টো মেল হয় নে ফিমেল হয় আপুনি গম নাপায় ইউ আৰ নট চিয়'ৰ যে ডি মেল হয় নে ফিমেল হয় গতিকে কেন নট বি ডিটাৰমাইণ্ড টু হ'ব কাৰেক্ট এন্সাৰ চ' এনেকৈ আমি বহুতে গ'ল খাই আহোঁ পৰীক্ষা ট্ৰেইন ভাবোঁ আমি কাৰেক্ট কৰিছোঁ ধুনীয়াকৈ আমি গোটেইখিনি জানো কিন্তু আমাৰ লাষ্টৰ কনচেপ্টটো ভুল হৈ যায় যে আমি ভাবি আছোঁ যে ডি ধুনীয়াকৈ ছান হয় ত' নৰ্মেলি আমি এগৰাকী পুৰুষক বেছিকৈ ভাবোঁ আৰু সেইকাৰণে ডি যদি ছান অফ চি হয় তেতিয়াহ'লে কি হ'ব দিয়াতে ফাডাৰ বুলি দিয়া আছে যদি চি চি যদি চান বুলি দিয়া থাকিলেহে তেতিয়াহ'লে ডেফিনেটলি নাই নেফিভ হ'লেহেঁতেন কিন্তু চান বুলি দিয়া নাই দি এগৰাকী ছোৱালী নে ল'ৰা আমি গম নাপাওঁ তো সেইকাৰণে কেনট বি ৰিটাৰ মাইট দ্যা কাৰেক্ট এন্সাৰ ফৰ দিছ কুৱেশ্যন ফ্ৰেণ্ড গতিকে ফ্ৰেণ্ডছ আশা কৰিছোঁ আপোনালোকে কিছু বুজি পালে আৰু আগলৈ মই আকৌ নতুন নতুন ভিডিঅ' লৈ আহিম যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা মই ট্ৰাই কৰিম কনচেপ্টখিনি দিবলৈ গতিকে ভিডিঅ'টি যদি ভাল লাগিছে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু যদি আপোনালোকৰ কোনো এছপাইৰেণ্ট ফ্ৰেণ্ড আছে জব এছপাইৰেণ্ট তেওঁলোকক শ্বেয়াৰ কৰক আৰু ছাপৰ্ট কৰি যাওক ধন্যবাদ